Hi guys, welcome to my channel. My Meenakshi hoy aru jodi apnaloke prothom bar babe mu channel tu saise tetia hale please joar agote subscribe button tu click koribo na pahoribo aru jodi already member hoy tetia hale thank you so much. So friends, itimoddhe purple lot arambho hoy goise get gorgeous sale jot apnaloke good vibes or products jodi duta kine logot duta free. Free, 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 moved, moved, moved. Aru free bully kole mane kene ko lagena. Mane montu bhal lagi jai aru. Hey, free, free, free. Asal dekhi hoyse get gorgeous sale ot apna lage good vibes or jodi bostu. Jikuno bostu jodi apna lage duta loy. Titiya halle another duta apna lage. Mane muthote total apna lage sarija bostu apna lage cart ot bhara bo. Aru jitiya apna lage payment kori bolle jabo. Titiya just apna lage duta product or payment kori le hoy. Baki duta apna lage free babo. So hey. যুগতে ময়ো আসলে গুড ভাইবসৰ কিছুমান প্ৰডাক্টছ তো আপোনালোকে গম পাই মই ইউজ কৰিয়ে থাকো কেতামান বিয়াত ভাল প্ৰডাক্ট আছে হে প্ৰডাক্ট কিটা মই আসলে ৰিপৰ্চেছ কৰিলো যেহেতু সেলটো আৰম্ভ হৈছে 18 পৰা 20 তাৰিখলে গটিকে মাজত মাত্ৰ এটা দিনে আছে ধুমাধুম জি বজাৰ কৰিব লাগে বা জি প্ৰডাক্ট আপোনালোকৰ দৰকাৰ হয় এতিয়াই কৰিলো আৰু যেহেতু মই পার্পলৰ লগত জড়িত হৈ আছো গটিকে এনে ধৰণৰ সেল বিলাকৰ কথা মই আগতীয়াকৈ গম পাই যাও গটিকে আমি হে বস্তু বিলাক আগতীয়াকৈ অৰ্ডাৰ দি পলাই লৈ লব পাৰো সো মই কি কি বস্তু আজি আনিলো গুড ভাইবসৰ মই আপোনালোকক ফার্স্ট মই আনিছো গুড ভাইবস অরেঞ্জ জেলটো এটো এই অরেঞ্জ জেলটো বিৰাতে ভাল হয় মই আগতে এটা লগাই পেলাই মোৰ হেক হৈ গল গটিকে মই এটো রিপারচেজ কৰিলো তাৰ পিছতে মই রিপারচেজ কৰিলো গুড ভাইবসৰ পাপায়া ব্রাইটনিং স্লিপিং মাস্ক এটো এই স্লিপিং মাস্কটো বিৰাত ভাল হয় মই হোৱাৰ আগতে লগাই লওঁ আৰু মোৰ ৰাতিপুৱালে যেতিয়া মই উঠো তেতিয়া মোৰ মুখখন একদম স্মুথ হৈ থাকে বিৰাত ব্রাইট হৈ থাকে গতিকে মই এটো লৈ তাৰ পিছত মই গুড ভাইবসৰ টি ট্রি কোকোনাট অইল স্লিপিং মাস্কটো লৈছো এটো এটো টি ট্রি কোকোনাট অইল হয় আর গটিকে কেতিয়াবা যেতিয়া মুখখন বেছি ড্রাইং হৈ থাকে তেতিয়া মই এটো লগাবলে বিৰাতে ভাল পাও সো মই এটো পুনৰ এবাৰ ললু আৰু তাৰ পিছত মই লৈছো পাপায়া গ্লো ফেস মাস্ক গুড ভাইবসৰ পাপায়া গ্লো ফেস মাস্ক এটো এটা ললু গটিকে চান্স পাওঁতে মানে যোনখিনি বস্তু মোক দরকার বা মোৰ যোনখিনি বস্তু লগাই ভাল লাগে হেকিটা মই গুটি গিটাই ললু গুড ভাইবসৰ পাপায়া ব্রাইটনিং ফেস ওয়াশ এটো এটা লৈছো এটো মই বিৰাত ভাল পাইছো এই ফেস মাস্ক মানে ফেস ওয়াশটো মই মাঝে সময়ে লগাও মই বিৰাতে ভাল পাও সো এটা মই আকৌ রিপারচেজ কৰি থৈছো আৰু গুড ভাইবসৰ রোজ গ্লো টোনার এটাও লৈছো বিশেষকৈ এতিয়া গৰম দিন আহিছে টোনাৰ মোৰ বিৰাতে দৰকাৰ হয় আৰু মই কেতিয়াবা অফিচত বহি থাকিলে অকণমান টাইৰিং লাগিলেও মানে মই এইটো বেগত লৈ যাওঁ মই ফিচ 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 ফিচকৈ মাৰি দিওঁ মই সেইকাৰণে মই এইটো লৈ থৈ দিছোঁ তিনিটা বস্তু লৈছোঁ আৰু বেছি নাই গুড ভাইবসৰ অৰেঞ্জ ব্লোচম স্কিন ব্ৰাইটনিং মেকআপ ক্লিনজিং লোচন ইমানে মেকআপ লগোৱা হয় যিহেতু এতিয়াও মই একদম ফুল মেকআপতে আছোঁ গতিকে অঁতৰাবলৈ মানে মেকআপ ক্লিনজিং লোচনবিলাক বিৰাতেই দৰকাৰ হয় গতিকে যিমান থাকিলেও কম হয় এটা এইটো চান্সতে লৈ থলোঁ এইটো হয় সো তাৰ পিছত আৰু এটা লৈছো গুড ভাইবসৰ ৰোজ হিপ ৰেডিয়েন্ট গ্লো ফেস সেৰাম বিলাকো ভাল লাগে এইটো ৰেডিয়েন্ট গ্লো হয় গতিকে মেকআপ কৰাৰ আগত মই লগাই লওঁ এটা গ্লোয়িং ফেস হৈ থাকে আৰু গ্লো এটা দি থাকে ভাল লাগে আৰু গুড ভাইবসৰ টি ট্রি 100% পিয়ৰ এসেনশিয়েল অইল এইটো এটা লৈছো এইটো টি ট্রি হয় আছে গতিকে কেতিয়াবা মূৰ চুৰ বিষালে মানেও মই গাৰুত অলপ এক দুই ড্ৰপ দি দিওঁ দি পেলাই শুই যাওঁ তেতিয়াও বহুত ভাল এফেক্ট দিয়ে বিৰাট ভাল কামত আহে চ' এইকেইটা বস্তুৱে লৈছোঁ পুনৰ এবাৰ কৈছোঁ যে 18, 19, 20 তিনিদিন আছে গেট গৰ্জিয়াছ চেল গতিকে আপোনালোকে যদি কিবা প্ৰডাক্ট কিনিব বিচাৰে পাৰ্পলৰ পৰা এতিয়াই সময় হয় সোনকালে সোনকালে গ্ৰেব কৰক গুড ভাইবসৰ দুটা প্ৰডাক্টৰ লগত দুটা একেবাৰে ফ্ৰী গতিকে বেছি পলম নকৰিব এতিয়াই বস্তুবিলাক কাৰ্টত ভৰাই লগালগ পাৰ্চেজ কৰি লওক আমি পুনৰ লগ পাম অন্য এটা ভিডিঅ' তেতিয়ালৈ হাঁহি থাকিব ফুটি থাকিব বাই লাভ ইউ অল